এই বিশেষ কারণত আমি সকলোবোৰ আজি একত্ৰিত হৈছো আৰু এই বিশেষ কারণটো হৈছে ৰহন আমি সকলোবোৰ কথা অকমান পাছতে আপোনালোকক জনাম ৰহন হৈছে সংগীতৰ পৃথিৱীত এক নতুন সংযোজন আজি এই সফটৱেৰটো বিনামূলীয়া প্ৰথম ভাগ ইণ্টাৰনেটত আমি মুকলি কৰি দিম আৰু এই অনুষ্ঠানটি আৰম্ভ কৰাৰ আগতে আজি বন্তি প্ৰজ্বলন অনুষ্ঠানেৰে আজি এই অনুষ্ঠান আমি আৰম্ভ কৰিম আৰু বন্তি প্ৰজ্বলন কৰিবলৈ স্বৰূপ আমাৰ মাজত আছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ শান্তাল জী বাইদেউ সন্ধ্যানন্দন বাইদেউ আৰু তৃষ্ণা দেৱী বাইদেউ আপোনালোক তিনিও গৰাকীকে অনুৰোধ জনাইছোঁ মঞ্চলৈ আহিবলৈ পোনপ্ৰথমে মই শান্তালৈ ওচৰলৈ যাওঁ ভূপেন্দা আজি আমাৰ মাজত নাই অত্যন্ত দুখৰ বিষয় কিন্তু তেখেতো জড়িত হৈ আছিলে গ্লামি ইণ্ডাষ্ট্ৰী হৈ সেইটো কিছু সময় পাছতে আমি লঞ্চ কৰিম কিন্তু তাৰ আগতে এই যি গ্লামি ইণ্ডাষ্ট্ৰিজ আছে আৰু ৰহনৰ কেনেদৰে তৈয়াৰ কৰা হৈছিলে কিদৰে প্ৰস্তুত কৰা হৈছিলে সবিশেষ এটা এভি আমি প্ৰস্তুত কৰিছোঁ এই এভিটো আপোনালোকক এতিয়া দেখুৱাম আৰু তেখেতৰ পিতৃ দুয়োগৰাকীকে মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ কাৰণ মূল অৱদান এওঁলোক দুয়োগৰাকীৰে আচলতে এয়া আমাৰ ৰহন ছফ্টৱেৰ অকণমান জোৰদাৰ হাত চাপৰি বজাই দিয়ক এয়া লঞ্চিং চেৰিমনি আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আটাইকে আমাৰ এই লঞ্চিং চেৰিমনিটোত সহায় সহযোগ কৰাৰ বাবে আৰু আমাৰ ৰহন ছফ্টৱেৰ ইতিমধ্যে লঞ্চ হ'ল আৰু আপোনালোকৰ সহায় সহযোগিতা আৰু পৰামৰ্শ নিশ্চয় আমাক লাগিব আটাইকে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ ইমানখিনি সময় আমাক দিয়াৰ বাবে আৰু আজি এই লঞ্চিং ইভেণ্টটো ইমানতে শেষ হ'ল বাবে শেষত অকণমান জোৰে হাত চাপৰি বজাই দিয়ক থেংক ইউ চ' মাছ থেংক ইউ